রাজ্যত সক্রিয় নারী সরবরাহকারী চক্র গুয়াহাটী ন কছাৰীৰ পিছত এইবাৰ লক্ষিমপুৰ নিরুদ্দেশ ইজনীৰ পিছত সিজনী কিশোরী মানৱ সরবরাহকারীর কবলত পড়ার সন্দেহ পরিয়ালৰ রাজ্যত ধারাবাহিকভাবে নিরুদ্দেশ হৈ আছে কিশোরী আশ্চর্যজনকভাবে নিরুদ্দিষ্ট কিশোরীসমূহৰ বয়স প্রায় বারোর পৰা সোতৰ বছৰ এইবার নারায়ণপুরের মেৰমুখ তিনিটিয়াত শনিবারের পৰা নিরুদ্দেশ হৈ আছে মনালিসা বেগম আৰু জুবলি বেগম নামৰ দুগৰাকী কিশোরী নিরুদ্দিষ্ট কিশোরী দুগৰাকী সম্পর্কত ভগ্নী আশ্চর্যজনকভাবে নিরুদ্দিষ্ট কিশোরীর আটাইরে বয়স প্রায় বারোর পৰা সোতৰ বছৰ ছোৱালী দুজনী আপোনাৰ এজনী আমাৰ ভণ্টী বয়স হ'ল আপোনাৰ সোতৰ বছৰ চাৰিমাহ কি নাম মনালিসা বেগম মিছ আপোনাৰ সৰুজনী হৈ গ'ল আপোনাৰ তেৰ বছৰ ছেভেনত পঢ়ি আছে আপোনাৰ মিছ জুবলি বেগম সৰুজনী একে গাঁৱৰে আপোনাৰ ঘৰৰ ওচৰৰ এইটো ঘৰৰ ওচৰতে আপোনাৰ এনেই আমি শুনাৰ মতে মানে ল'ৰা এটা নগাঁৱৰ উপহি ভাল পাই গ'লোঁ ল'ৰাটোৰ নাম ইলিয়াচ আলী বাকী আমি আপোনাৰ ল'ৰাটোৰ ফোন নম্বৰটো আপোনাৰ পাইছিলোঁ সেইটো আমি থানাত দিলোঁ আপোনাৰ বাকী কি কৰিছে থানা আমি বিশেষ একো গমেই নাপাওঁ এতিয়ালৈকে আপোনাৰ ভণ্টিয়ে কৈছোঁ মানে আপোনাৰ বেলেগটো চিনাকি নাই আপোনাৰ আমাৰ ভণ্টি ইমান দূৰ ওলাই আজিলৈকে গৈ পোৱা নাই লখিমপুৰে অকলে নাযায় গতিকে আপোনাৰ সেই ছোৱালীজনী যেতিয়া ইমান দূৰ পাইছে কিবা এটা কানেকশ্যন মই থাকিব লাগিব ভণ্টিয়ে কৈছোঁ আমি অপহৰণ কৰিছে বুলি আনহাতে জল জীৱন আঁচনিৰ কাম কৰা এজন শ্ৰমিকৰে হলি গলি হৈছিল এগৰাকী কিশোৰীৰ আঠটা বজাৰ পৰা ইয়াত ছোৱালীজনী নাই মানে দুজনীয়ে নাই মানে মোৰ ছোৱালীটো নহয় মানে দুজনীয়ে নাই ক'ত গ'ল কি কথা সেনেকৈ শুনিছোঁ মানে নাই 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 এতিয়ালৈকে নাই মানে পানীৰ যে কিবা বনাই আছিলে যে কি জল জীৱন মিছন জল জীৱন এইবিলাক বনাই আছিলে যে তাৰে কোনোবা লোৱাৰ লগত লগ অলপ কৰা কৰা কৰি নিচিনা কৰে বুলিও কৈছে কিছুমানে কয় সেইবিলাকৰ নাম মই নাজানো বাৰু কোনে কি কয় মানে কৈছে আৰু শুনি গৈছোঁ সেনেকুৱা দুটাই হেনো ৰাতিপুৱা মৰ্ণিং ৱাক কৰিবলৈও যায় মই ছোৱালীটোক ক'লোঁ তই কেলৈ এনেকৈ মৰ্ণিং ৱাক কৰিব যাওঁ আজি অতদিন নাযাওঁ এতিয়া যে গৈ থাকোঁ কথাটো কি মাৰ কথা শুনিবি মানে তেতিয়াৰ পৰা এতিয়ালৈকে পোৱা নাই মই মানে ঘটনা সন্দৰ্ভত নাৰায়ণপুৰ থানাত দাখিল কৰা হৈছে এজাহাৰ পৰিয়ালৰ এজাহাৰৰ পিছতে আৰক্ষীয়ে মোবাইল ট্ৰেচ কৰি ৰূপহীত কিশোৰী দুগৰাকীৰ অৱস্থিতি লাভ কৰে আনহাতে সোমবাৰে নিশা মনালিসা বেগমৰ বৌয়েকৰ মোবাইলত মিছ কল দিয়ে কিশোৰী দুগৰাকীয়ে লগে লগে পিতৃয়ে ফোনযোগে যোগাযোগ কৰাত দুয়ো কেৰেলাত থকা বুলি জনায় এগৰাকী মহিলাৰ ঘৰত আবদ্ধ দুই কিশোৰী দুই কিশোৰীৰ ভাষ্য অনুসৰি কেৰেলালৈ ফুৰাবলৈ নিম বুলি এখন গাড়ীত উঠাই নিছিল এজন লোকে বাহনখনত আছিল আৰু পাঁচজন লোক আটায়ে পৰিধান কৰি আছিল ক'লা কাপোৰ ইতিমধ্যে নগাঁৱৰ ৰূপহীলৈ ৰাওনা হৈছে নিৰুদ্দিষ্ট কিশোৰীদ্বয়ৰ পৰিয়ালৰ লোক ৰাজ্যত এনেদৰে এতিয়া ধাৰাবাহিকভাৱে কিশোৰী নিৰুদ্দেশৰ ঘটনাই উদ্বিগ্ন কৰিছে সকলোকে এটা কথা প্ৰায় নিশ্চিত যে ঘটনাৰ আঁৰত নাৰী সৰবৰাহকাৰী চক্ৰ জড়িত আছে আৰক্ষীৰ সঠিক তদন্তৰ পিছতহে পোহৰলৈ আহিব এই ঘটনাৰ প্ৰকৃত তথ্য লখিমপুৰৰ পৰা সঞ্জীৱ লাহন নিউজ 18 অসম নৰ্থ ইষ্ট